সাবধান। ঊনৈছ বিশ আমাৰ বৰ্ষৰ কাৰণে এই কলেজ সপ্তাহ আৰম্ভ হৈছে, আজিৰ পৰা আনুষ্ঠানিকভাৱে আমাৰ আৰম্ভ হৈছে। ইয়াৰ আগতে আমাৰ খেল ধেমালি প্ৰতিযোগিতা আগৰ পৰাই চলি আছিল, দুই তিনিদিন আগৰ পৰাই। আজি আমাৰ এই ৰাতিপুৱা পতাকা উত্তোলন হৈছে কলেজৰ আৰু খেল বিভাগৰ। এই সাংস্কৃতিক শোভাযাত্ৰাখন আৰম্ভ হয়, এইবাৰো একেদৰে হৈছে আৰু লক্ষীচন্দ্ৰ মহাবিদ্যালয়ৰ সকলো বিভাগক এই সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰাৰ বাবে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিসকলে আজি এই শোভাযাত্ৰাত যিসকল ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিছে সেইসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।